চিৰাং জিলাৰ বিজনি মহকুমাৰ অন্তৰ্গত পালেংবাৰীৰ উচ্চ ইংৰাজী মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ বিৰুদ্ধে বিদ্যালয়খনত থকা গছ গছনি বিক্ৰী কৰাৰ অভিযোগ উত্থাপন কৰি বাতৰি প্ৰকাশ কৰিছিল একাংশ ৱেব পৰ্টেলে। লগতে বিদ্যালয়ত 10 ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক পৰীক্ষা দিছিল আৰু 2 উত্তীৰ্ণ হৈছে এই কথা সম্পূৰ্ণ মিছা অভিযোগ উত্থাপিত কৰিছে বুলি আজি বিদ্যালয়ৰ প্ৰধান শিক্ষক আৰু বিদ্যালয় পৰিচালনা সমিতিৰ সভানেত্ৰী শ্বেইখ হাছিনাই কয়। 2022 বৰ্ষত হৈ যোৱা মেট্ৰিক পৰীক্ষাত বহিছিল 100 ছাত্ৰ ছাত্ৰীয়ে আৰু উত্তীৰ্ণ হৈছিল 41 অৰ্থাৎ 41%। কিন্তু ৱেব পৰ্টেলসমূহে কোনো তথ্য নোলোৱাকৈ বাতৰি প্ৰকাশ কৰি বিদ্যালয়ৰ লগতে অঞ্চলৰ ভাৱমূৰ্তি বিনষ্ট কৰিব বিচাৰিছে বুলি কয় প্ৰধান শিক্ষক আৰু সভানেত্ৰীগৰাকীয়ে। হঠাৎ একাংশ ব্যক্তিয়ে কোনো তথ্য নোহোৱাকৈ বা কথা নপতাকৈ বাতৰি প্ৰকাশ কৰাত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। আৰু ইতিমধ্যে বিদ্যালয় পৰিচালনা সমিতি আৰু প্ৰধান শিক্ষক আবুবকৰ ছিদ্দিকে কয় কোনো তথ্য নোহোৱাকৈ বাতৰি সম্প্ৰচাৰিত কৰাৰ বাবে চেনেলৰ লগতে অভিযোগকাৰীৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণ কৰিব। প্ৰথমতে আপোনাৰ পৰ্টেলটোক ধন্যবাদ জ্ঞাপন কৰিলোঁ। যোৱাকালি মই এটা কথা শুনিবলৈ পালোঁ যে এতিয়া মই অৰ্থাৎ প্ৰধান শিক্ষকৰ বিৰুদ্ধে কিছুমান অপবাদ দিছে, মিছাৰ কথা কিছুমান, ভিত্তিহীন কথা কিছুমান প্ৰচাৰ কৰিছে। এই ভিত্তিহীন কথাৰ পৰা মোৰ মনত আঘাত লাগিছে আৰু স্কুলৰো খুব সন্মানৰ বা স্কুলৰ যিটো ৰেপুটেশ্যন সেইটো এটা ক্ষতি হৈছে, হানি হৈছে। ভিত্তিহীন কথা এইবিলাক মই আজিলৈকে কোনেও ক'ব নোৱাৰিব যে স্কুলৰ ফাণ্ডৰ পৰা 1 টকা মই আত্মসাত কৰিছোঁ বা গছ বিক্ৰী কৰি মই পকেটত ভৰাইছোঁ বা তেনেকুৱা ধৰণৰ কোনো সম্পত্তি মই বিক্ৰী কৰি একো কৰা নাই, মই আত্মসাত কৰা নাই। যি কাম কৰা হৈছে গোটেইখিনি SMDCৰ সিদ্ধান্ত মৰ্মেই কৰা হৈছিল। এতিয়া তেওঁলোকে যিটো আৰু এটা কথা কৈছে যে স্কুলৰ ৰিজাল্ট বেয়া, 10 ভিতৰত 2 পাছ কৰিছে, এই কথাটো কোনো তথ্যহীন, কোনো তথ্য নোহোৱাকৈ ভিত্তিহীনভাৱে কৈছে। আমাৰ ৰিজাল্ট অনেক ভাল আছে, আনতকৈ তুলনামূলকভাৱে ভাল আছে, আজিলৈকে আমাৰ ৰিজাল্ট বেয়া হোৱা নাই। এই বছৰত 2022 চনৰ SSC পৰীক্ষাত আমাৰ 100 পৰীক্ষা দিছিল, তাৰে 41 পাছ কৰিছে, 41%। এই তাৰ ভিতৰত 11 ফাৰ্ষ্ট ডিভিজন আছে আৰু তাৰ ভিতৰত আকৌ ডিষ্টিংচন আছে, 2 ষ্টাৰ আছে, ছেকেণ্ড ডিভিজন আছে আৰু বাকীকেইটা থাৰ্ড ডিভিজন। কিন্তু ৰিজাল্ট আমাৰ বেয়া নহয় আৰু তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা ল'ম বুলি মই ভাবিছোঁ। যিহেতু এটা বদনাম দিছে, ভিত্তিহীন কথা কৈছে, আত্মসাত কৰাৰ কথা কৈছে, সেইটো মোৰ সন্মানত আঘাত লাগিছে। মই ইতিমধ্যে উকিলৰ লগত বা এডভকেটৰ লগত মই কথা পাতিছোঁ যে তেওঁ আশ্বাস দিছে যে এনেধৰণৰ কথাবিলাক ডিফামেশ্যন কেছ এটা খাটিব, আপুনি অতি সোনকালে আহক, মোৰ লগত আলোচনা কৰি এইটো কেছটো ফাইল কৰি দিম, এনেধৰণে এটা আশ্বাস দিছে। মই এইটো নিশ্চিত যে এইটো মই প্ৰতিবাদস্বৰূপে মই কোৰ্টত বা আইনত সহায় লওঁ। যোৱাকালি আমাৰ এই পালেংবাৰী হাইস্কুলত এটা বিভ্ৰান্তিকৰ পৰিৱেশৰ সৃষ্টি হৈছিল, কেইজনমান দালাল চক্ৰই কিছু লাভালাভৰ বাবে কেইবাটাও নিউজ চেনেল নহয় ৱেব পৰ্টেলক মাতি আনিছিল আৰু মাতি আনি যি স্কুল কৰ্তৃপক্ষই আৰু SMDCয়ে শুকান গাছ কাটি আচবাব বনোৱাৰ বাবে এটা প্ৰস্তুতি চলাইছিল, সেই প্ৰস্তুতিত তেখেতে কি কৰিছিল, এটা ব্লেম দিয়াৰ কাৰণে প্ৰধান শিক্ষককে এটা টাৰ্গেট কৰি ব্লেম দিয়াৰ কাৰণে তেখেতলৈ এটা প্ৰস্তুতি চলাইছিল। সেই প্ৰস্তুতি আমি যোৱাকালি সন্ধিয়া যেতিয়া আমি নিউজত পাই গ'লোঁ তাতে আমি অকস্মাত এটা কি হয় শক হৈ গৈছোঁ যে আমাৰ পালেংবাৰী হাইস্কুলৰ খবৰ এনেকুৱাকৈ আমাৰ ছ'চিয়েল মিডিয়াত প্ৰচাৰ হৈছে, এইটো সম্পূৰ্ণ ভুৱা প্ৰচাৰ। আপোনালোকে ইনভেষ্টিগেশ্যন কৰি চাওক, পালেংবাৰী হাইস্কুলৰ প্ৰধান শিক্ষক SMDCৰ সভাপতিয়ে ছিগনেচাৰ কৰিছে অলৰেডি, এই গছ 3 কটালৈকে ফৰেষ্ট ডিপাৰ্টমেণ্টলৈকে নথি পত্ৰ প্ৰেৰণ কৰিছে আৰু ফৰেষ্ট ডিপাৰ্টমেণ্ট আমাৰ পালেংবাৰী ফৰেষ্ট ডিপাৰ্টমেণ্টক এই অৱগত কৰোৱা হৈছে এই কথাখিনি আৰু ফিল্ডত আহি তেখেতসকলে নিজে চাইও গৈছে যে শুকান গাছ বুলি সেইটো অৱগত হৈছিল। কিন্তু এই ক্ষেত্ৰতে কিছু দালাল চক্ৰই এই নিউজটো বনাইছে যে জীৱিত গাছ কাটিছে বুলি নিউজটো বনাইছে। তো আৰু ৰিজাল্টৰ ক্ষেত্ৰত যিটো ভাষ্য দিছে সেই ৰিজাল্টৰ ক্ষেত্ৰত আমি বহু লজ্জিত হৈছোঁ, কিয়নো যিজনে ৰিজাল্টৰ কথা কৈছে সেইজন স্কুলৰ আজিলৈকে স্কুলৰ বাৰাণ্ডাতো আহি পোৱা নাই। এই পালেংবাৰী হাইস্কুলৰ স্কুল যেতিয়া ৰিজাল্টৰ ফলাফল দিয়ে তেতিয়া নাজানে। যোৱাবেলি 2021ত 100% ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হৈছে, 2020 চনত 72% উত্তীৰ্ণ হৈছে,
2022 চনত 41% আমাৰ হাইস্কুলৰ ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হৈছে আৰু আমাৰ হাইস্কুলৰ শিক্ষক শিক্ষয়িত্ৰী বহুত ইয়াৰ ওপৰত ধ্যান দি আছে। আগন্তুক দিনত যাতে আৰু কেনেকুৱাকৈ ৰিজাল্ট ভাল কৰিব পাৰে, ফলাফল ভাল কৰিব পাৰে তাৰে প্ৰচেষ্টাত আছে। আমিও স্থানীয় দল সংগঠন ইয়াৰে প্ৰচেষ্টাত আছোঁ যে আমাৰ অঞ্চলত স্কুলৰ ৰিজাল্ট যাতে ভাল হয়। এইখিনি হ'ল নিশ্চয় মানে গছ কটা হ'ল প্ৰথমতে এছএমডিচিক মধ্যে আলোচনা নকৰাকৈয়ে গছ কটিছে। গছ কটি মানে হেডমাষ্টাৰে আন্তঃগাঁথনি বনাব হয় পইচা পকেট এতিয়াও বেচাই হোৱা নাই শুকান মৰা গাছ। বেচাৰ পিছতহে তেওঁ পইচাখিনি লোৱা নাই। আমি কুমুটি সংগঠনে মিলি কৈছোঁ যে গছখিনি ক'ত কাটি মুৰব্বী মানুহ তাৰপিছত ৰাইজৰ মানুহখিনি যিহেতু মই মুৰব্বী মানুহ মিলি তুলি স্কুলৰ ৰুম দুটা ভাল কৰিব লাগে। ছাত্ৰ ছাত্ৰীৰ পঢ়া শুনাত অসুবিধা মানে ক্লাছ কৰাত অসুবিধা হৈ আছে, ডেস্ক বেঞ্চ নাই, অভাৱ হৈ আছে, তাৰপিছত পেচাব পায়খানা নাই, এইবিলাকৰ অভাৱ কৰাৰ কাৰণে এছ এম ডি চিৰ লগত আলোচনা কৰাৰ পিছত মই সভাপতি এছ এম ডি চিৰ প্ৰেচিডেণ্ট কৰাৰ পিছত সংগঠনক মাতি আনি সিদ্ধান্ত লোৱা হ'ল যে বোলে কি কৰিলে ভাল হয়, কেনেকৈ কৰিলে আগুৱাই যোৱা যায়, স্কুলৰ মানে কি কি কাম অভাৱ অনাটন হৈ আছে। তাৰপিছত দেখা হ'ল যে অভাৱ অনাটন বহুত। তাৰপিছত ইয়াৰ মাজতে কেইটামান গছ আছিল মৰা, মানে নষ্ট হোৱাৰ বদল কাটি দি স্কুলৰে কামত যদি খটোৱা হয় তেতিয়াহ'লে ভাল হয়। স্কুলৰ ছাত্ৰ ছাত্ৰীৰ ৰিজাল্টৰ কথা যিখিনি ৰিজাল্টো এইবাৰ ভালে হৈছে, প্ৰত্যেক বছৰে ভাল হয়। মাষ্টাৰ না আগতেতো এই 2 বছৰৰ পৰাহে মাষ্টাৰ ফুলফিল হৈ আছে, আগতে মাষ্টাৰ নাথাকা স্বত্তেও ৰিজাল্ট ভাল আছে, আৰু তেতিয়া মাষ্টাৰ আছে ৰিজাল্ট ভালে হৈছে, সেইটো মিছলীয়া। ব্যুৰো ৰিপৰ্ট, নাৰদ লাইভ।